মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰে ভিডিঅ'টোত ক্লাছ নাইন ছচিয়েল মহাদেশ আৰু মহাসাগৰৰ বিতৰণৰ এতিয়া আভাস আমাক দিবলৈ দিছে গতিকে ইয়াৰ উত্তৰত তোমালোকে কিতাপখনৰ ভৌগোল কিতাপখনৰ এক আৰু দুই নম্বৰ পৃষ্ঠটোত ভালদৰে চালে পাবা উত্তৰটো এনেদৰে লিখিবা পৃথিৱীৰ উপৰিভাগ মহাদেশ আৰু মহাসাগৰৰে গঠিত মানে স্থলভাগ আৰু জলভাগেৰে গঠিত ইয়াৰে শতাংশ জলভাগ আৰু ঊনত্ৰিশ শতাংশ স্থলভাগেৰে আগুৰি আছে মহাদেশ কেইখনৰ ভিতৰ ভাগত সমভূমি মালভূমি পাহাৰ পৰ্বত নদী উপত্যকা মৰুভূমি উপকূলীয় সমতল আদি দেখা যায় সেইদৰে মহাসাগৰ কেইখনতো পানীত বুৰ গৈ থকা অৱস্থাত আছে মালভূমি মালভূমি সমতল পাহাৰৰ লানি গভীৰ খাট প্ৰবল পাচিৰ দৰে অৱয়ৱ তদুপৰি মহাসাগৰত সৰু ডাঙৰ বহুতো দ্বীপো পোৱা যায় ভূপৃষ্ঠ আৰু মহাসাগৰৰ তলীৰ এইবোৰ অৱয়ৱ যুগ যুগ ধৰি চলি অহা কিছুমান প্ৰক্ৰিয়া বা ক্ৰীড়াৰ ফলত সৃষ্টি হৈছে সময়ৰ গতিত এই অৱয়ৱো পৰিৱৰ্তন ঘটে পৃথিৱীৰ স্থলভাগ আৰু জলভাগত ক্ৰিয়া কৰি থকা কাৰকসমূহৰ কিছুমান বাহ্যিক আৰু কিছুমান হল আহান ধৰে বাহ্যিক কাৰকবোৰৰ ভিতৰত সূৰ্যৰ উত্তাপ বতাহ বৰষুণ নদী হিম বা সাগৰৰ ঢৌ আদি প্ৰধান আনহাতে আভ্যন্তৰীণ কাৰকবোৰৰ ভিতৰত ভূমিকম্প আৰু আগ্নেয়গিৰিৰ উদ্গীৰণ প্ৰধান আভ্যন্তৰীণ কাৰকবোৰে মহাদেশৰ অন্তৰ্ভাগৰ লগতে মহাসাগৰৰ অন্তৰ্ভাগতো ক্ৰিয়া কৰিব পাৰে এইবোৰ কাৰকে সাধাৰণতে ভূপৃষ্ঠৰ লগতে মহাসাগৰৰ তলীভাগকো অসমন কৰি ৰখাত অৰিহণা যোগায় ভূমিকম্প সংঘটিত হ'লে মহাদেশৰ বা মহাসাগৰৰ তলীভাগৰ কোনো অংশ উঠি আহিব বা বহি যাব পাৰে দুই নম্বৰটো চোৱা কি দিয়া আছে ভূপৃষ্ঠৰ পৰিৱৰ্তন কিয় ঘটে ব্যাখ্যা কৰিবলৈ দিছিল ইয়াৰ উত্তৰটো এতিয়া ফোনৰ দুই নম্বৰ পৃষ্ঠত দিয়া আছে উত্তৰটো এনেদৰে লিখিবা সময়ৰ গঠিত ভূপৃষ্ঠৰ সকলোতে পৰিৱৰ্তন ঘটে কিছুমান বাহ্যিক আৰু কিছুমান আভ্যন্তৰীণ কাৰকে ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধন কৰে এই কাৰকবোৰৰ ক্ৰীড়াৰ ফলতেই ভূপৃষ্ঠ ভৱিষ্যতেও ভূপৃষ্ঠৰ পৰিৱৰ্তন হৈ থাকিব কাৰকবোৰৰো সময়ৰ গঠিত পৰিৱৰ্তন ঘটিব বাহ্যিক কাৰকবোৰে বাহিৰৰ পৰা ক্ৰিয়া কৰে আৰু আভ্যন্তৰীণ কাৰকবোৰে পৃথিৱীৰ অন্তৰ্ভাগত ক্ৰিয়া কৰি থাকে বাহ্যিক কাৰকবোৰৰ ভিতৰত সূৰ্য ৰোত্তা বতাহ বৰষুণ নদী হিম বা সাগৰৰ ঢৌ আদি প্ৰধান আনহাতে আভ্যন্তৰীণ কাৰকবোৰৰ ভিতৰত ভূমিকম্প আৰু আগ্নেয় উদ্বিণ প্ৰধান ভূপৃষ্ঠত থকা গছ গছনি জীৱ জন্তু আদি জৈৱিক কাৰকেও ভূপৃষ্ঠৰ পৰিৱৰ্তনত কম বেছি পৰিমানে অৰিহণা যোগায় তিনি নম্বৰটো চোৱা কি দিয়া আছে বাহ্যিক কাৰক মানে কি সুধিছে আৰু কেইটামান বাহ্যিক কাৰকৰ নাম আমাক লিখিবলৈ দিছে ইয়াৰ উত্তৰটো কিতাপখনৰ দুই নম্বৰ পৃষ্ঠতে দিয়াই আছে উত্তৰটো এনেদৰে লিখিবা আমি দেখিব পৰাকৈ ভূপৃষ্ঠত যিবিলাক কাৰক ক্ৰিয়া কৰে সেইবিলাক কাৰককে বাহ্যিক কাৰক বোলে কেইটামান বাহ্যিক কাৰকৰ নাম হ'ল সূৰ্য ৰোতা বতাহ বৰষুণ নদী আদি তাৰপিছত চাৰি নম্বৰটো চোৱা কি দিয়া আছে ভূমিকম্প আৰু আগ্নেয় উদ্ উদগীৰণক কিয় আভ্যন্তৰীণ কাৰক বুলি কোৱা হয় ইয়াৰ উত্তৰটো দুই নম্বৰ পৃষ্ঠাটোতে দিয়াই আছে পৃষ্ঠাটো ভালদৰে পঢ়িলে ইয়াৰ উত্তৰটো পাবা উত্তৰটো এনেদৰে লিখিবা আভ্যন্তৰীণ কাৰকবোৰে মহাদেশৰ অন্তৰ্ভাগৰ লগতে মহাসাগৰৰ তলীভাগকো অসম কৰি ৰখাত অৰিহণা যোগায় ভূমিকম্প সংঘটিত হলে মহাদেশৰ মহাসাগৰৰ তলীভাগৰো কোনো অংশ উঠি আহিব পাৰে বা বহি যাব পাৰে আগ্নেয় উদগীৰণ সংঘটিত হলে ভূমিকম্প হয় আৰু সংশ্লিষ্ট ঠাইত আগ্নয়াগিৰো সৃষ্টি হয় সেইকাৰণে ভূমিকম্প আৰু আগ্নীয় উদ্গীৰণক আভ্যন্তৰীণকাৰক বুলি কোৱা হয় পাঁচ নম্বৰ চোৱা কি আছে নদী অৱবাহিকা বুলিলে কি বুজায় আৰু নদী অৱবাহিকাৰ এটি চিত্ৰ আমাক আঁকিবলৈ দিছে ইয়াৰ উত্তৰটো কেইটা চাৰি নম্বৰৰ পৃষ্ঠাটো দিয়ে আছে উত্তৰটো এনেদৰে লিখিবা সাধাৰণতে নদীয়ে ইয়াৰ উপনদী শাখা নদী আদিৰ সহায়ত একেলগে একোটা অৱবাহিকাৰ সৃষ্টি কৰে অৱবাহিকা হৈছে একোটা এলেকা য'ৰ পৰা নদীয়ে ইয়াৰ উপনদীসহ নামনিলৈ কঢ়িয়াই আনে আৰু ইয়াৰ চিত্ৰটো হ'ব এইটো তোমালোকে চাই চাই চিত্ৰটো আঁকি লবা নেক্সট ছয় নম্বৰ আছে উপনদী কি ব্ৰহ্মপুত্ৰৰ দুখন উপনদীৰ নাম লিখা ইয়াৰ উত্তৰটো হ'ব ওখৰ পৰা সমভূমিৰ মাজেৰে বৈ অহা প্ৰধান নদীসমূহত মিলিত হোৱা শাখা নদীসমূহকহে উপনদী বোলে গতিকে উপনদী সি কি আমি বুজি পালোঁ এইবাৰ দিছিল যে ব্ৰহ্মপুত্ৰৰ দুখন উপনদীৰ নাম আমাক লিখিবলৈ দিছিল গতিকে তোমালোকে লিখিবা যে ব্ৰহ্মপুত্ৰৰ দুখন উপনদী হ'ল পুঠিমাৰু আৰু ঘৰলৈ সাত নম্বৰ দিয়া আছে নদীৰ খনন কাৰ্যৰ এতিয়া আভাস দিয়া ইয়াৰ উত্তৰটো ছয় নম্বৰ পৃষ্ঠাটোতে দিয়াই আছে উত্তৰটো এনেদৰে লিখিবা উচ্চ ভূমিৰ ঠিয় ঢালেৰে বৈ আহি ভৈয়ামত প্ৰৱেশ কৰাৰ পিছত নদীৰ খনন শক্তিৰ পৰিৱৰ্তন ঘটে উচ্চ ভূমি অঞ্চলত নদীৰ গতিবেশ প্ৰবল গতিপথেক কিন্তু গভীৰ হোৱা দেখা যায় ভৈয়ামলৈ ক্ৰমে ঢাল কমি অহাৰ ফলত উচ্চ ভূমিৰ পৰা সোতে কঢ়িয়াই অনা গেটবোৰ ভৈয়ামত জমা হবলৈ ধৰে ফলস্বৰূপে ভৈয়াম অঞ্চলত নদীৰ গভীৰতা ক্ৰমে হ্ৰাস পায় গভীৰতা কমি আহিলে পানীভাগ বোৱাই নিয়াৰ খাতিৰে নদীয়ে দুয়োবাৰ সভা হবলৈ ধৰে পাৰ সহায় নদীৰ গতিপথ বহল কৰি পানীভাগ নৈয়ে নামনিলৈ কঢ়িয়াই নিয়ে এনেধৰণৰ কাৰণবিলাকৰ ফলতে নদীৰ খনন হয় সাত নম্বৰ চোৱা কি দিয়া আছে নদীৰ পাৰ্চ খনন বুলিলে কি বুজা উত্তৰটো ছয় নম্বৰ পৃষ্ঠতে দিয়া আছে সাত নম্বৰ কুৱেশ্যনটোৰ লগত এইটোৰ অলপ উত্তৰটো মিল আছে তোমালোকে এনেদৰে লিখিবা উচ্চ ভূমিৰ ঠিয় ঢালেৰে বৈ আহি ভৈয়ামত প্ৰৱেশ কৰাৰ পিছত নদীৰ খনন শক্তিৰ পৰিৱৰ্তন ঘটে উচ্চ ভূমি অঞ্চলত নদীৰ গতিবেশ প্ৰবল গতিপথে কিন্তু গভীৰ হোৱা দেখা যায় ভৈয়াম্য ক্ৰমে ঢাল কমি অহাৰ ফলত উচ্চ ভূমিৰ পৰা গোটেই কঢ়িয়াই অনা গেটবোৰ ভৈয়ামত জমা হবলৈ ধৰে ফলস্বৰূপে ভৈয়াম অঞ্চলত নদীৰ গভীৰতা ক্ৰমে হ্ৰাস পায় গভীৰতা কমি আহিলে পানীভাগ বোৱাই নিয়াৰ খাতিৰতে নদীয়ে দুপাৰে সহাবলৈ ধৰে পাৰ সহায় গতিপথ বহল কৰি পানীভাগনুৱে নামনিলৈ কঢ়িয়াই নিয়ে নদীৰ এনেধৰণৰ খনন কাৰ্যক পাৰ খনন বা পাৰ্শ্ব খনন বোলা হয় ন নম্বৰটো চোৱা কি দিয়া আছে অস্ত্ৰ সুৰা হ্ৰত কি সুধিছে আৰু চিত্ৰৰ সহায়ত ইয়াৰ সৃষ্টি কেনেদৰে হয় আমাক বুজাই কবলৈ দিছে ইয়াৰ উত্তৰটো কেইটাখনৰ সাত নম্বৰ পৃষ্ঠাটো দিয়াই আছে উত্তৰটো এনেদৰে লিখিবা সমতল অঞ্চলৰ মৃদুথলেদি বৈহতে নদীৰ গতিপথ স্বাভাৱিকতে একা বেঁকা হয় নদীৰ পাৰখনে ইয়াৰ গতিপথ আৰু অধিক বেঁকা কৰে একা বেকা পথৰে নদীয়ে কৰা এনে গতিক বক্ৰ গতি বা সৰপল গতি বুলি কোৱা হয় সমতলৰ কোনো কোনো অংশত নদীৰ গতিপথ অতি ভাজযুক্ত হব পাৰে এনে গতিপথে বাৰিষা কালত নদীৰে প্ৰবাহিত বৃহৎ পৰিমাণৰ পাহানী কঢ়িয়াব নোৱাৰা হয় এতিয়া নদীয়ে নিজৰ গতিপথৰ অতি ফাষ্ট থকা অংশ এৰি পোনাই গতি কৰে এইদৰে এৰি যোৱা অংশ সাধাৰণতে ঘোঁৰা আকৃতিৰ হয় আৰু পিছত পানী জমা হৈ বিল বা হ্ৰদৰ সৃষ্টি হয় আৰু এনে ধৰণৰ হ্ৰদকে অস্ত্ৰ সুৰা হ্ৰদ বুলি কোৱা হয় ঘোঁৰা খুৰাৰ আকৃতিৰ হয় বাবে এনেকুৱা ধৰণৰ হ্ৰদক বা বিলক অস্ত্ৰ খুৰা হ্ৰদ বুলি কোৱা হয় চিত্ৰটো তোমালোকে চাই চাই আঁকি লবা নেক্সট দহ নম্বৰ দিয়া আছে প্লাৱন ভূমি কি আৰু ইয়াৰ সৃষ্টি কেনেদৰে হয় লিখিবলৈ দিছে উত্তৰটো কি আপোনাৰ আত্মাৰ পৃষ্ঠাত দিয়া আছে উত্তৰটো এনেদৰে লিখিবা সাধাৰণতে নদীৰ উচ্চ কোটি অংশত অনন কাৰ্য চলে ইয়াৰ বিপৰীতে মধ্যগতি আৰু নিম্নগতি অংশত গতিপথৰ লগতে দুয়োপাৰে গেট জমা হয় বিশেষকৈ দুয়োপাৰে যুগ যুগ ধৰি গেট জমা হোৱাৰ ফলত পলসুৱা সমতল ভূমিৰ সৃষ্টি হয় আৰু ইয়াকে প্লাৱন ভূমি বলা হয় যদি গম পালোঁ প্লাৱন ভূমি কি প্লাৱন ভূমিৰ উত্তৰটো হ'ল এইখিনিলৈকে আৰু ইয়াৰ সৃষ্টি কেনেকৈ হয় এইটো লিখিবলৈ দিছে গতিকে আমি চমুকৈ লিখিছোঁ সাধাৰণতে বানপানীৰ ফৰ্মত পুতে কঢ়িয়াই অনা বালি পোকা পলস আদি দুয়োপাৰে বহু দূৰলৈ বিয়া পৰে এইবোৰেই কালক্ৰমত প্লাৱন ভূমিৰ সৃষ্টি কৰে এঘাৰ নম্বৰ দিয়া আছে নদীৰ গতিপথৰ পথ কেনেকৈ বালিচৰৰ সৃষ্টি হয় আমাক লিখিবলৈ দিছিল ইয়াৰ উত্তৰটো কিতাপখনৰ আঠ আৰু নম্বৰ পৃষ্ঠ দিয়াই আছে পাত উত্তৰটো হ'ব এইটো নদীৰ বুকুত বগা বালি জমা হৈ বালিচৰৰ সৃষ্টি হয় বালিচৰবোৰ কেতিয়াবা নৈৰ দাঁঠিত আৰু কেতিয়াবা মাজ ভাগত গঢ়ি উঠে বালিচৰবোৰ সাধাৰণতে অস্থায়ী আৰু বিভিন্ন আকাৰ আকৃতিৰ বাৰিষাৰ নৌৰ প্ৰবল ঘটাই বালিচৰবোৰৰ আকাৰ আকৃতিৰ পৰিৱৰ্তন ঘটায় নূৰ খহনীয়াই কিছুমানক নিশ্চিত নকৰে খৰালি কালত নদীৰ পানী নামি আহিলে বালিচৰবোৰ ভালদৰে ওলাই পৰে আমাৰ ব্ৰহ্মপুত্ৰৰ বুকুত সৰু বৰ অসংখ্য বালিচৰ দেখিবলৈ পোৱা যায় বাৰ নম্বৰ চোৱা কি দিয়া আছে বৰাদ্বীপৰ সৃষ্টি কেনেদৰে হয় আমাক লিখিবলৈ দিছে ইয়াৰ উত্তৰটো কেইটা পুনৰ ন নম্বৰ পৃষ্ঠাটোতে দিয়া আছে উত্তৰটো এনেদৰে লিখিবা নৌৰমোহনত গেট জমা হৈ সৃষ্টি হোৱা দ্বীপবোৰ ভৌগোলিক দিশৰ পৰা বিশেষ তাৎপৰ্যপূৰ্ণ উপকূলৰ কাষৰীয়া অগভীৰ সাগৰত য'ত নৈ গৈ পৰে তাতেই নৈয়ে কঢ়িয়াই অনা গেট জমা হৈ দ্বীপৰ সৃষ্টি হয় এই দ্বীপবোৰৰ আকৃতি অসমীয়াৰ বৰ দৰে সেয়ে এই দ্বীপবোৰক বৰ দ্বীপ বোলা হয় পৃথিৱীৰ প্ৰায়ভাগ প্ৰায়বোৰ নদীয়ে নিজৰ নিজৰ মোহনাত বৰদ্বীপৰ সৃষ্টি কৰিছে ইয়াৰে কুৱেশ্যন নম্বৰ থাৰ্ডিনৰ পৰা নেক্সট ভিডিঅ'টোত চাব পাৰিবা ডেছক্ৰিপশ্যনত লিংক দিয়াই থাকিব আৰু যদিহে বিচাৰি নোপোৱা কমেণ্ট কৰি সুধিবা মই তোমালোকক লিংকটো দি দিম